যিয়ে এসময়ত সদায় লগত থাকিম বুলি প্ৰতিশ্ৰুতি দিছিল আজি সেইজনেই লগত নাই সময়ৰ গতিৰ লগে লগে মানুহবোৰো সলনি হয় কথাবোৰ সলনি হয় অনুভূতিও সলনি হয় যিয়ে প্ৰতিশ্ৰুতি এসময়ত বহু সঁচা যেন লাগিছিল আজি সেয়া কেৱল এটা স্মৃতি হৈ ৰ'ল প্ৰতিশ্ৰুতি দিয়াটো সহজ কিন্তু তাক পালন কৰিব পৰাটোহে টান কাৰণ প্ৰতিশ্ৰুতি পালন কৰিবলৈ সাহস আৰু সততা লাগে যিটো সকলোৰে পক্ষে সম্ভৱ নহয় কেতিয়াবা মানুহক পৰিস্থিতিয়ে আঁতৰাই দিয়ে আৰু কেতিয়াবা মানুহ নিজেই সলনি হয় আৰু আমি যাক বিশ্বাস কৰিছিলোঁ সেই বিশ্বাস ধীৰে ধীৰে ভাঙি যাব ধৰে এই ঘটনাটো বৰ কষ্টদায়ক কাৰণ আমি কেৱল মানুহেই হেৰুৱাই নিদিওঁ লগত হেৰুৱাই দিওঁ আমাৰ সপোন আমাৰ আশা আৰু ভৰসা কিন্তু এইটোও সঁচা যিয়ে থাকিব বিচাৰে তেওঁ কোনো কাৰণ নাথাকিলেও আপোনাৰ লগত থাকিব আৰু যিয়ে আঁতৰিব বিচাৰে তেওঁ হাজাৰটা কাৰণ বিচাৰি ল'ব আপোনাৰ পৰা আঁতৰিবলৈ সেয়েহে যিয়ে আঁতৰিছে তেওঁক জোৰ কৰি ৰাখিব নালাগে কাৰণ সঁচা সম্পৰ্ক কেতিয়াও জোৰেৰে নাথাকে জানো আপোনাৰ কষ্ট হ'ব কষ্ট সহ্য কৰক সহ্য কৰিবলৈ চেষ্টা কৰক সময়ৰ লগে লগে আপুনি বুজিব যিয়ে লগত থাকিল সেইটো ভাগ্য আৰু যিয়ে আঁতৰি গ'ল সেইটো এটা শিক্ষা